মৰমৰ ছাত্ৰ ছাত্ৰীসকল অসম প্ৰাণীবিজ্ঞান সমিতিৰ সৌজন্যত ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে আৰম্ভ কৰা পৰিৱেশ অধ্যয়ন সম্পৰ্কীয় এই চেনেলটিলৈ তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই ডেৰগাঁও কমলডৰা মহাবিদ্যালয়ৰ ডক্টৰ বৃষ্টি দত্তই তোমালোকলৈ আগবঢ়াবলৈ লোৱা পাঠটি হৈছে পাঠগোট দ্বিতীয় অৰ্থাৎ পৰিস্থিতি তন্ত্ৰৰ অন্তৰ্গত এটি অত্যন্ত প্ৰয়োজনীয় পাঠ নদী পৰিস্থিতি তন্ত্ৰ বা ৰিভাৰ ইক' চিষ্টেম এই পাতটি ইতিমধ্যে ইংৰাজী মাধ্যমত পৰিৱেশিত হৈছে আশা কৰোঁ এই আলোচনাটিয়ে তোমালোকক উপকৃত কৰিব এতিয়া আহোঁ আমি আলোচনাটিলৈ আলোচনাটিৰ অন্তত আমি জানিব পাৰিম নদীসমূহ নো কি নদীৰ গঠন কেনেকুৱা নদীৰ পৰিস্থিতি তন্ত্ৰৰ প্ৰভাৱী কাৰকসমূহ বা উপাদানসমূহ আৰু নদীৰ বা নদী পৰিস্থিতি তন্ত্ৰৰ ক্ৰিয়াগত দিশসমূহ এতিয়া আমি বহলভাৱে আলোচনালৈ যাওঁ এতিয়া আমি আহো নদীসমূহ কি অধক্ষেপনৰ ফলত সৃষ্টি হোৱা গতিশীল পানীভাগৰ এক প্ৰাকৃতিক ধাৰাই হৈছে নদী ছাৰফেচ ৱাটাৰ বা পৃষ্ঠ জলভাগৰ খেলনীয়া মাটিভাগৰ পৰা মধ্যাকৰ্ষণ শক্তিৰ প্ৰভাৱত তললৈ বৈ অহা প্ৰক্ৰিয়াৰ ফলতেই সৃষ্টি হয় এই নদীৰ নদীসমূহ সাধাৰণতে গতিশীল হয় আৰু সকলো প্ৰধান নদীৰেই এক উৎস থাকে সাধাৰণতে নদীসমূহক জিঅ'লজিকেল এজেণ্ট বা ভৌগোলিক বাহক বুলিব পাৰি যিহেতু এই নদীবিলাকে বালি মাটি তথা পলসৰ দৰে বিভিন্ন ধৰণৰ দ্ৰব্য ক্ষয় পৰিবহণ তথা জমা কৰিব পাৰে বা তেনে কৰিব পৰা ক্ষমতা থাকে নদী সাধাৰণতে তিনি প্ৰকাৰৰ চিত্ৰত দেখুওৱা হৈছে এবিধ হৈছে পাৰ এনিয়েল বা স্থায়ী বা অবিৰাম য'ত পানীভাগ গোটেই বছৰটোৱেই বৈ থাকে ইণ্টাৰমিডিয়েট বা সবিৰাম য'ত পানীভাগ বছৰৰ কোনো কোনো সময়তহে থাকে বা কোনো কোনো ঋতুতহে দেখা পোৱা যায় আৰু এফিমাৰেল বা ক্ষণস্থায়ী য'ত পানীভাগ সচৰাচৰহে দেখা পোৱা যায় এনেকুৱা ধৰণৰ নদীবিলাকেই কালক্ৰমতকৈ মৰা হুতিৰ সৃষ্টি কৰে এতিয়া আমি আহোঁ নদীৰ গঠনৰ আলোচনালৈ এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে নদীসমূহ দীঘলে তিনিটা অংশত বিভক্ত চিত্ৰত দেখুওৱাৰ দৰে উৰ্ধাংশ মধ্যাংশ আৰু নিম্নাংশ দ্বিতীয় চিত্ৰত দেখুওৱাৰ দৰে উৰ্ধাংশ এই অংশত মাটিভাগ ওখ হয় আৰু পানীভাগৰ গতি খৰতীয়া হয় ইয়াতে নদী উৎস থাকে বা নদী ইয়াৰ পৰাই উৎপত্তি হয় মধ্যাংশত নদীভাগ বৈ যায় আৰু ইয়াতেই নদীভাগৰ গতি কিছু তুলনামূলকভাৱে ধীৰ হয় ইয়াত উপনদীৰ সৃষ্টি হয় বা বিভিন্ন ধৰণৰ উপনদী আহি ইয়াত মিলিত হয় তাৰ উপৰিও এই অংশত বিভিন্ন ধৰণৰ বিল বা জলাশয় অক্সফৰ্ড লেক বা এৰাহুতি প্লাৱিত ভূমি বা ফ্লাড প্লেইন আদি দেখিবলৈ পোৱা যায় নিম্নাংশত পানীৰ গতি একেবাৰেই ধীৰ হয় আৰু নদী সাগৰৰ লগত মিলিত হয় এই অংশত নদী কিছু বহল হৈ পৰে এই অংশত ব দ্বীপ এষ্ট্ৰেৰী বা মোহনা আদি দেখিবলৈ পোৱা যায় নদী পৰিস্থিতিতন্ত্ৰ বিভিন্ন ধৰণৰ জৈৱ তথা অজৈৱ কাৰকে প্ৰভাৱিত কৰে বিভিন্ন ধৰণৰ অজৈৱ কাৰকসমূহ আকৌ দুটা প্ৰকাৰৰ হয় বা দুই প্ৰকাৰৰ হয় কায়িক তথা ৰাসায়নিক কায়িক কাৰসমূহ হৈছে ঢাল বিভিন্ন ধৰণৰ পলস পলসুৱা দ্ৰব্য নদীৰ গতি স্বচ্ছতা নদীৰ গভীৰতা পোহৰৰ গতিশীলতা বা পোহৰ গমন আৰু তাপ আনহাতে ৰাসায়নিক কাৰকত ভিতৰত অন্তৰ্ভুক্ত কাৰকখিনি হৈছে দ্ৰবীভূত অক্সিজেন পি এইচ বা হাইড্ৰজেন আয়নৰ গাঢ়তা এলকালিনিটি আৰু মুক্ত কাৰ্বন ডাই অক্সাইড এতিয়া আমি আহোঁ জৈৱ কাৰসমূহলৈ প্ৰথমে আহোঁ উৎপাদকলৈ মুখ্য উৎপাদকসমূহ সাধাৰণতে সেউজ শেলাইসমূহ যেনে ক্লেডোফোৰা ডায়েটমছ বা জলচ মচসমূহ যিসমূহে স্থায়ীভাৱে কোনো আধাৰৰ লগত এৰাই যাব নোৱাৰাকৈ লাগি থাকে য'ত পানীৰ গতি থীৰ তাত শিপাযুক্ত উদ্ভিদো পোৱা যায় সাধাৰণতে উপঙি থকা উদ্ভিদসমূহে খৰস্ৰোত পানীভাগত নাথাকে কিন্তু ধীৰ গতিৰে বৈ যোৱা নদী বা পানীভাগত সিহঁত থাকে উপভোক্তা উপভোক্তাবোৰে সাধাৰণতে কিছুমান বিশেষ অংগ বা গঠনগত বৈশিষ্ট্য দেখুৱাই যেনে সুক্স বা হাকোটা চাকাৰ বা শুহি ল'ব পৰা কিছু গঠনগত বৈশিষ্ট্য আৰু ষ্টিকি চাৰ্ফেচ বা আঠাযুক্ত পৃষ্ঠ যাতে সিহঁতে কোনো আধাৰৰ লগত সহজেই লাগি থাকিব পাৰে কেতিয়াবা সিহঁতে গঠন চেপেটা বা মাছৰ দৰে যিটোক আমি ষ্ট্ৰিম লাইন বডী বুলি ক'ব পাৰোঁ তেনেকুৱা ধৰণৰ গঠনৰো সৃষ্টি কৰে যাতে সিহঁতে খৰছোতা নদীত খুব সহজেই বসবাস কৰিব পাৰে বিভিন্ন ধৰণৰ প্ৰাণীপ্লাৱক তলিত বাস কৰা জীৱ যেনে কেডিছ ফ্লাই শামুক চেপেটা কৃমি ষ্ট'নফ্লাই মে ফ্লাই নিমছ বিভিন্ন ধৰণৰ পোক পতংগ আৰু সৰু সৰু মাছে প্ৰাথমিক উপভোক্তাৰ অন্তৰ্গত বিভিন্ন ধৰণৰ মধ্যাকৃতি মাছ অলুনীয়া পানী পানীৰ কেঁকোৰা গৌন উপভোক্তাৰ অন্তৰ্গত বিভিন্ন ধৰণৰ ডাঙৰ মাছ তথা অলুনীয়া পানীৰ কাছ তৃতীয় পৰ্যায়ৰ উপভোক্তাৰ অন্তৰ্গত বিয়োজকৰ কথা যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে ইয়াত ক'ব লাগিব যে তলিত বসবাস কৰা বিভিন্ন ধৰণৰ বেক্টেৰিয়া তথা ফানজাইজাতীয় প্ৰাণীসমূহে বিয়োজকৰ ভূমিকা পালন কৰে ইহঁতে বিভিন্ন ধৰণৰ উৎপাদক তথা উপভোক্তাৰ মৃত্যুৰ পাছত সিহঁতৰ মৃত শৰীৰবিলাকৰ পচন ঘটাই সিহঁতৰ শৰীৰবোৰৰ পৰা কিছু জৈৱ উপাদান পৰিৱেশলৈ মুক্ত কৰে এইখিনিতে আমি উল্লেখ কৰিব লাগিব যে মাছ খাবলৈ অহা বিভিন্ন ধৰণৰ প্ৰবজনকাৰী চৰাই বা বিভিন্ন প্ৰাণীসমূহে নদী পৰিস্থিতি তন্ত্ৰৰ অন্তৰ্গত বুলি ধাৰণা কৰিব পাৰি এতিয়া আমি আহোঁ নদী পৰিস্থিতি তন্ত্ৰৰ ক্ৰিয়াগত দিশ বা কাৰ্যকাৰিতালৈ নদীৰ ক্ৰিয়াগত দিশ বা কাৰ্যকাৰিতাৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমি আলোচনা কৰিব লাগিব খাদ্য শৃংখল বা ফুড চেইন নতুবা খাদ্য জাল বা ফুডৱৱেভ আমি জানো যে কোনো এটা পৰিস্থিতি তন্ত্ৰত বিভিন্ন স্তৰৰ জৈৱিক উপাদানসমূহে বা জীৱসমূহে সিহঁতৰ খাদ্যাভ্যাসৰ জৰিয়তে এইটোৰ লগত সিটো এক শৃংখলিক পদ্ধতিৰে জড়িত হৈ থাকে তাকে আমি খাদ্য শৃংখল বুলি কওঁ ঠিক তেনেধৰণেৰে এই খাদ্য শৃংখলসমূহ বিভিন্ন ধৰণৰ জৈৱিক উপাদানসমূহৰ খাদ্যাভ্যাসৰ বাবে বিভিন্ন ধৰণে জড়িত হয় আৰু তেনেকৈ এখন খাদ্য জালৰ সৃষ্টি হয় নদীৰ পৰিস্থিতি তন্ত্ৰতনো কি ধৰণে খাদ্য শৃংখলৰ খাদ্যজালৰ সৃষ্টি হয় আমি উদাহৰণৰ মাজেৰে আলোচনা লৈ আহোচোন আহক তলী থকা কিছু উদ্ভিদ যেনে শেলাই মচ বা স্থূল উদ্ভিদক ভক্ষণ কৰে বেন্থিক ইনভাৰ্টিভ ব্ৰিট বা তলিত বাস কৰা কিছু অমেৰুদণ্ডী প্ৰাণী যেনে শামুক মেটফ্লাই আদিয়ে আকৌ সেইসমূহক ভক্ষণ কৰি জীয়াই থাকে প্লাংটন ভুজি মাছে সেইবিলাকক আকৌ ভক্ষণ কৰে ডাঙৰ মাছ বা কাছই আকৌ সেইখিনিক ভক্ষণ কৰে কিছু চিকাৰী পক্ষী যেনে ইগল খেন বা মাছৰুকা জাতীয় পক্ষীয়ে যিসমূহ সাধাৰণতে চতুৰ্থ স্তৰৰ উপভোক্তাত অন্তৰ্ভুক্ত কৰিব পাৰি ঠিক তেনেকৈ প্লাংটন ভুজি মাছসমূহকো চিকাৰী পক্ষীয়ে ভক্ষণ কৰিব পাৰে ঠিক একেধৰণেৰে ফাইটপ্লাংটন বা উদ্ভিদ প্লাৱকসমূহক ভক্ষণ কৰে প্ৰাণীপ্লাৱকে আকৌ প্ৰাণীপ্লৱকক ভক্ষণ কৰে প্লাৱক ভোজি মাছ নতুবা শামুকজাতীয় বা মেফ্লাইজাতীয় প্ৰাণীসমূহে আকৌ উদ্ভিদ প্লাৱকক ভক্ষণ কৰে বিভিন্ন ধৰণৰ প্লাৱক ভোজি মাছে ঠিক এনেকুৱা ধৰণেৰে এই খাদ্য শৃংখলখিনি তাহাঁতৰ বা সিহতৰ সেই জৈৱিক উপাদান খাদ্যভ্যাসৰ জৰিয়তে লগ লাগি এখন খাদ্য জলৰ হৈছে আৰু এনেকুৱা ধৰণেৰে বিভিন্ন স্তৰৰ জৈৱিক উপাদানসমূহ নদীৰ সিহঁতৰ খাদ্যভ্যাসৰ জৰিয়তে জড়িত হৈ নদীৰ ক্ৰিয়াগত দিশটোত সবল যোগায় আলোচনাটিৰ বাবে এই প্ৰসংগ পুথিখিনিৰ সহায় লোৱা হৈছে আলোচনাটো যদি তোমালোকৰ উপকাৰী যেন লাগিছে বা কিছু উপকৃত হ'ম যেন লাগিছে তেতিয়াহ'লে নিশ্চয় আমাৰ চেনেলটি লাইক আৰু ছাবস্ক্ৰাইব কৰিবা কোনো যদি মতামত থাকে বা সুধিব লগা কোনো প্ৰশ্ন থাকে তেতিয়াহ'লে ইয়াত দিয়া ইমেইল আইডিটিত তোমালোকে তোমালোকৰ মতামত জনাব পাৰিবা ধন্যবাদ